কাৰোবাৰ কাৰণে যদি কন্দা সেইটো হ'ল আৱেগ, কাৰোবাক যদি কন্দোৱা সেইটো হ'ল প্ৰতাৰণা, কাৰোবাক যদি কন্দোৱাৰ পিছত তুমি নিজেও কন্দা সেইটো হ'ল ভালপোৱা। যি মানুহৰ আচৰণ গম্ভীৰ সেই মানুহৰ খং বেছি আৰু তাৰ হৃদয়ত ভালপোৱাও বেছি। প্ৰেমৰ আনন্দ থাকে অলপ সময়, কিন্তু বেদনা থাকে গোটেই জীৱন। প্ৰেমত পৰিলে মূৰ্খবোৰ জ্ঞানী হয় আৰু জ্ঞানী মানুহবোৰ মূৰ্খ হয়। ল'ৰাবোৰৰ বাবে সকলোতকৈ ডাঙৰ উপহাৰ মনে বিচৰা ছোৱালীজনীৰ মুখৰ হাঁহিটো। ভালপোৱাৰ পৰা তুমি যিমান পাবা তাতকৈ তোমাৰ পৰা বেছি কাঢ়ি লৈ যাব। ভালপোৱা পোৱাতকৈ ভালপোৱা দি বেছি আনন্দ লাগে। কাৰোবাক এবাৰ অন্তৰৰ পৰা ভাল পাই চাবা, পাহৰি থকাটো মৃত্যুতকৈ কঠিন হৈ যাব। যাক সঁচাকৈ ভাল পোৱা যায় সি অপমান কৰিলেও, আঘাত কৰিলেও, হাজাৰ কষ্ট দিলেও তাকেই ভাল পোৱা যায়। কষ্ট পালেই মানুহবোৰ হেৰাই নাযায়। যি ভাল পাব জানে হাজাৰ কষ্ট হ'লেও সি ভাল পাই থাকিব। যি ভালপোৱা যিমান গোপন সেই ভালপোৱা তাতোকৈ বেছি গভীৰ।